হাজুত কেনেকুৱা ধৰণৰ দেখোন কেনেকুৱা উৎসৱ দেখোন হাজুত কেনেকুৱা ফূৰ্তি আনন্দ মানে ইমান ভোট পৰিছে এতিয়ালৈকে আমাক কোৱা মতে 70% ভোট পৰি গ'ল হাজুত আৰু 4টা বজালৈকেতো 80% ক্ৰছ কৰি দিব তাৰমানে এইটো বতৰত মানুহ ওলাই আহিছে ভোট দিবৰ কাৰণে মানে বৰষুণক মানে হেৰি কৰা নাই মানে চোৱা নাই আৰু আচলতে কি হৈছে গমিছেনে যে মানে উন্নয়নৰ স্বাৰ্থত ভোট দিব আহিছে মোদী ডাঙৰীয়াৰ কাৰণে ভোট দিব আহিছেতো সেইকাৰণে ফূৰ্তি ওলাই আহিছে আৰু অগপৰ মানে যিটো আমাৰ ভূটান ভূটান বোলে ক'লা হৈ গৈছে বোলে বহুত জেগাত বিৰাট ভাল লাগিছে আমাৰ হাজোৰে সন্মানটো ৰাখিব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভোট দি আহিলোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই হয়তো দেখিব যে আমাৰ বৰপেটা লোকসভা সমষ্টিত সকলোকে যদি হায়েষ্ট ভোট দিছে হাজো হাজো শুৱালকুছি বুলি কোৱা হাজো শুৱালকুছিয়ে ভোট দিব হাজুটো কিন্তু আমাৰ ভাইছ ভোট যাব মুখ্যমন্ত্ৰী ডাঙৰীয়ে ক'ব যে হাজুৱে মানে কামাল দেখালে হাজুত কেনেকুৱা ধৰণৰ দেখোন কেনেকুৱা উৎসৱ দেখোন হাজুত কেনেকুৱা ফূৰ্তি আনন্দ মানে ইমান ভোট পৰিছে এতিয়ালৈকে আমাক কোৱা মতে 70% ভোট পৰি গ'ল হাজুত আৰু 4টা বজালৈকেতো 80% ক্ৰছ কৰি দিব তাৰমানে এইটো বতৰত মানুহ ওলাই আহিছে ভোট দিবৰ কাৰণে মানে বৰষুণক মানে হেৰি কৰা নাই মানে চোৱা নাই আৰু আচলতে কি হৈছে গমিছেনে যে মানে উন্নয়নৰ স্বাৰ্থত ভোট দিব আহিছে মোদী ডাঙৰীয়াৰ কাৰণে ভোট দিব আহিছেতো সেইকাৰণে ফূৰ্তি ওলাই আহিছে আৰু অগপৰ মানে যিটো আমাৰ ভূটান বোলে ক'লা হৈ গৈছে বোলে বহুত জেগাত বিৰাট ভাল লাগিছে আমাৰ হাজোৰে সন্মানটো ৰাখিব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভোট দি আহিলোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই হয়তো দেখিব যে আমাৰ বৰপেটা লোকসভা সমষ্টিত সকলোকে যদি হায়েষ্ট ভোট দিছে হাজো হাজো শুৱালকুছি বুলি কোৱা হাজো শুৱালকুছিয়ে ভোট দিব হাজুটো কিন্তু আমাৰ ভাইছ ভোট যাব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব যে হাজুৱে মানে কামাল দেখালে আর কি রঙ পারবো না।